আজি এই ৰূপহী অঞ্চলত ইমান ভিতৰুৱা অঞ্চলত গেৰুৱাৱতী অঞ্চলত দশম অনুজ দাস জুনিয়ৰ হকী মেন্স হকী ইয়াত অনুষ্ঠিত কৰা হৈছে। এই হকী অনুষ্ঠিত কৰাত ইয়াৰ সমূহ ৰাইজ তথা উদ্যোক্তা নাছিৰ হুছেইন ডাঙৰীয়াক মই প্ৰথমে আন্তৰিক কৃতজ্ঞতা ধন্যবাদ জ্ঞাপন কৰিছোঁ। অসম হকীৰ বিভিন্ন জেগাত নানান খেল হৈ আছে, কিন্তু আমি সদায় চেষ্টা কৰি আছোঁ যে আমি গ্ৰাছৰুটত বা একেবাৰে ভিতৰুৱা জেগাৰ পৰা যাতে আমি হকী খেলুৱৈ আমি বনাব পাৰোঁ। আৰু সেই উদ্দেশ্য লৈ আজি আমি এই এনেকুৱা ভিতৰুৱা এখন অঞ্চলত খেলখন পাতিবলৈ পাই অতিকৈ আনন্দিত হৈছোঁ। আৰু সুদীৰ্ঘ বিয়াল্লিছ বছৰ আগতে এই গেৰুৱাৱতী অঞ্চলত অসম চৰকাৰৰ উদ্যোগত এখন ক্ৰীড়া হৈছিল, উৎসৱ হৈছিলে। আৰু তাৰপিছত আজি 42 বছৰ পিছত এই ক্ৰীড়া উৎসৱ আদি ইয়াত আৰম্ভ হৈছে। তাৰ কাৰণে মই আমাৰ হকী ফেডাৰেশ্যন, হকী এছ'চিয়েশ্যনৰ প্ৰতিজন কৰ্মকৰ্তাক ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। ইয়াৰ লগতে মই আমাৰ যি ৱৰ্কিং প্ৰেচিডেণ্ট কিশোৰ জয়ন্ত মাধৱ ডাঙৰীয়া, তেখেতে এই পদক্ষেপ লোৱাৰ কাৰণে তেখেতকো মই আপোনালোকৰ জৰিয়তে ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিবলৈ বিচাৰিছোঁ। হকী খেল ধৰক আজি ভাৰতবৰ্ষৰে অতি জনপ্ৰিয় খেল, আৰু আমাৰ বহুত ল'ৰা ছোৱালীয়ে খেলিবলৈ বিচাৰি আছে বা তেওঁলোকে বিচাৰি খেলৰ সুযোগ নাপায়। কিন্তু আমাৰ মাননীয় মুখ্যমন্ত্ৰী শ্ৰীযুত সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই আপোনালোকে দেখিছে যোৱা 4.5 বছৰত অসমত বিভিন্ন ধৰণৰ আন্তঃৰাষ্ট্ৰীয় খেল পাতিবলৈ সক্ষম হৈছে, যাৰ কাৰণে আজি অসমক গোটেই বিশ্বই আজি চিনি পাবলৈ সক্ষম হৈছে। খেল এটা এনেকুৱা মাধ্যম যি মাধ্যমে আমি গোটেই পৃথিৱীক চিনাকি কৰি দিব পাৰোঁ। আৰু আমি খেলৰ এজন এজন খেলুৱৈ হ'লে আৰ্থিকভাৱেই হওক বা মানসিকভাৱেই হওক বা আপোনাৰ শাৰীৰিকভাৱেই হওক, তেখেতে সকলো দিশৰ পৰাই আগবাঢ়ি যাবলৈ পাৰে। আৰু আপোনালোকৰ জৰিয়তে আৰু এটা কথা মই জানাবলৈ পাই সুখী হৈছোঁ, আমাৰ অসমত 2021 চনৰ নৱেম্বৰ মাহত হকী ইণ্টাৰনেশ্যনেল এখন হকী মেটছ হ'বলৈ গৈ আছে। সেইখন ইণ্টাৰনেশ্যনেল হকী ৱৰ্ল্ড কাপ, জুনিয়ৰ ৱৰ্ল্ড কাপ, হকী ৱৰ্ল্ড কাপ আমাৰ নৱেম্বৰ মাহত হ'ব। মাননীয় মুখ্যমন্ত্ৰীয়ে অলৰেডি আমাক ইয়াৰ কাৰণে অনুমতিও দিছে, তেখেতে আমাক অনুমতি প্ৰদান কৰিছে। আৰু কেইদিনমান আগতে যোৱা 1 তাৰিখে হকী ইণ্ডিয়াৰ সভাপতি জ্ঞানেন্দ্ৰজী আহি আমাৰ গোটেই ইনফ্ৰাষ্ট্ৰাকচাৰ তেখেতে চালেহি আহি অসমত চাই তেখেতে সম্পূৰ্ণ ইনফ্ৰাষ্ট্ৰাকচাৰ খুব ছেটিছফাই হ'ল আৰু আমাৰ খেলখন দিয়াৰ কথা তেখেতে আমাক সন্মতি প্ৰকাশ কৰিছে। দশম জুনিয়ৰ হকী চেম্পিয়নশ্বিপৰ আজি আৰম্ভণি হৈছে আৰু এই আৰম্ভণি অনুষ্ঠানত আমাৰ অসম হকীৰ কাৰ্যকৰী সভাপতি, আছাম অলিম্পিয়াৰ উপ সভাপতি কিশোৰ জয়ন্ত মাধৱ ডাঙৰীয়ে উদ্বোধন কৰিছে। আৰু আমি এই খেলখন আজি পোৱাৰ বাবে আছাম হকী আৰু আছাম অলিম্পিয়াৰ উপ সভাপতি, আছাম হকীৰ কাৰ্যকৰী সভাপতি কিশোৰ জয়ন্ত মাধৱ ডাঙৰীয়াক আমি ধন্যবাদ জনাইছোঁ যে সুধীৰ ইমান দিনৰ মূৰত 1978 চনৰ পিছত আজি ইমান বছৰ মূৰত এই খেলখন ইয়াত আমাক পাতিবৰ কাৰণে সুবিধা কৰি দিছে। আৰু আমাৰ এই অঞ্চলৰ পৰাই লীলাৱতী দৈমাৰী নামৰে এজনী খেলুৱৈ অলিম্পিকত যোগদান কৰিছিল। আৰু আমি সেই লক্ষ্যৰ সেই আহাৰে যে আমি এই খেলখন অনুষ্ঠিত কৰিছোঁ এখন একেবাৰে ভিতৰুৱা অঞ্চলত, যাতে আমি ইয়াৰ পৰাও এজন লীলাৱতী দৈমাৰীৰ নিচিনা এজন খেলুৱৈ আমি পাওঁ। আৰু এই অঞ্চলৰ গোটেই ৰাইজ আমাক যিখিনি সহায় সহযোগিতা আগবঢ়াইছে তাৰ কাৰণে আমি ৰাইজ অঞ্চলবাসীকো ধন্যবাদ জনাইছোঁ। আৰু লগতে এই খেলখন অনুষ্ঠিত কৰাৰ কাৰণে তপন কুমাৰ দাস ডাঙৰীয়া যিখিনি পদক্ষেপ লৈছে তেখেতক আমি ধন্যবাদ জনাইছোঁ। আৰু এই খেলখনত এই 3 দিনীয়া কাৰ্যসূচীৰ আৰম্ভ হৈছে সুচাৰুৰূপে পৰিচালিত হয়, সুচাৰুৰূপে চলাই নিব পাৰোঁ, সেয়ে এই পৰিচালনা সমিতিৰ চবকে আমি আহ্বান জনাইছোঁ যাতে এই খেলটো ভালদৰে পৰিচালনা হয়। কেইটা টিমৰ খেল আছে এতিয়া? 18টা টীম যোগদান কৰিছে আৰু আজি 2টা টীম অহাৰ কথা, সন্ধিয়ালৈ 2-3টামান আহিব পাৰে।